গুৱাহাটীত মিৰা ভাৰ্সেছ বিজুলি পুন কিমান আগত দেওপাৰে মহানগৰীৰ বিভিন্ন স্থানত প্ৰচাৰ চলাই বিজুলি কলিতা মেধিয়ে বকিষ্ঠ বৰপথাৰ পাটৰকুছি আদিত প্ৰচাৰ চলাই ৰাইজৰ সৈতে মত বিনিময় বিজেপি প্ৰাৰ্থীগৰাকীয়ে বিজুলীক অৱহেলাত পলমকৈ হলেও আহি সংগ দিয়ে দিছপুৰৰ বিধায়ক অতুল বৰাই প্ৰচাৰত বিজুলীৰ দাবী মূল লক্ষ্য বিৰোধী নহয় বিজুলীৰ লক্ষ্য হেনো ৰাইজ আজিৰ তাৰিখত বিৰোধী মোৰ বাবে লক্ষ্য নহয় মোৰ বাবে লক্ষ্য একমাত্ৰ ৰাইজ যে ৰাইজৰ সহাৰি মোৰ লগত কিমান আছে আমাৰ লগত কিমান আছে ৰাইজৰ আশীৰ্বাদ আমাৰ লগত কিমান আছে আৰু ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁটক ৰাইজে কিভাবে আশীৰ্বাদ কৰিবলৈ ওলাই আহিছে সেইটোৱে এতিয়া আমাৰ লক্ষ্য ইফালে ৰাণীত এয়া মীৰা বৰঠাকুৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ লগত নিৰ্বাচনী প্ৰচাৰ চলাই বিৰোধী দলপতি দেৱব্ৰত শইকীয়া প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং খাটোৱাৰ বিধায়িকা নন্দিতা দাস মীৰাৰ যুঁজ মুখ্যমন্ত্ৰী অথবা কোনো মন্ত্ৰীৰ বিৰুদ্ধে নহয় মীৰাৰ যুঁজ হেনো বাকী আৰু ফাঁকিৰ বিৰুদ্ধে মোৰ যুঁজখন বাকী ফাঁকি 2 কোটি চাকৰি দিম বুলি কৈছিলে 15 লাখকৈ টকা একাউণ্টত ভৰাম বুলি কৈছে 16 মে'ত বিদেশী খেদিম বুলি কৈছিলে 5টা ল'ৰা শ্বহীদ হ'ল কাহ আনিলে বুলডোজাৰ লগাইছে মাটিৰ পট্টা দিম বুলি কৈ পেলাই খিলঞ্জীয়াক আমাৰ বুলডোজাৰ লগাইছে খোৱা পানী 1 জুনৰ পৰা দিম বুলি কৈ পেলাই পানী দিব পৰা নাই মোৰ যুঁজখন তাতে বিজুলীৰ মুখত যদি প্ৰধানমন্ত্ৰী মোদীৰ নাম মীৰাৰ মুখত মুখ্যমন্ত্ৰী হিমন্ত বিশ্বৰ নাম বিজুলী কলিতা মেধিৰ দাবী এই নিৰ্বাচন মোদীক তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত কৰাৰ এই নিৰ্বাচন হৈছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ বিশ্ব নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত কৰা নিৰ্বাচন যিগৰাকী প্ৰধানমন্ত্ৰীয়ে 2টা টাৰ্মত মহিলাসকলৰ উত্থানৰ কাৰণে যুৱক যুৱতীৰ উত্থানৰ কাৰণে খেতিয়কসকলৰ উত্থানৰ কাৰণে দুখীয়া ৰাইজৰ উত্থানৰ কাৰণে কাম কৰিছে মীৰা বৰঠাকুৰে মুখ্যমন্ত্ৰীৰ নাম লৈছে সমালোচনাৰ অংশ হিচাপে মীৰাৰ মতে হিমন্ত বিশ্বই জানে তেওঁৰ ৰেড কাৰ্পেটৰ তলত ধন নাই দুৰ্নীতিৰ ফাইল নাই সেয়ে মীৰা জয়ী হ'ব বুলি জানি মাইণ্ড গেম খেলিছে মুখ্যমন্ত্ৰীয়ে হিমন্ত বিশ্ব শৰ্মাই মাইণ্ড গেমটো খুব ভালকৈ খেলিব জানে হিমন্ত বিশ্ব শৰ্মাই ভালকৈ জানে ৰেড কাৰ্পেটৰ তলত মোৰ কোনো কৰাপ ফাইল নাই ভালকৈ জানে যে মই দুখীয়া কেণ্ডিডেট মোৰ হাতত কোনো চিণ্ডিকেটৰ পইচা নাই গতিকে মোকতো বেলেগ কটাক্ষ কৰিবলৈ কোনো ফাইলেই নাই তেওঁৰ হাতত গতিকে তেওঁলোকে গম পাইছে যে গুৱাহাটীৰ ৰাইজে এবাৰ সিদ্ধান্ত লৈছে যে এইবাৰ এইটো যুঁজিবৰ কাৰণে মোক যুঁজাৰু হিচাপে গুৱাহাটী ৰাইজে এবাৰ ভোট দিব বিজেপিৰ হাতৰ পৰা যোৰহাট ডিব্ৰুগড় কৰিমগঞ্জ গ'ল গুৱাহাটী সমষ্টিটো মোক গতাই দিব খুজিছে বুলিও দাবী কৰিলে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে যোৰহাটটো গ'লেই ডিব্ৰুগড় গ'লেই তেওঁলোকে এতিয়া লাহে লাহে কৰিমগঞ্জ গ'লেই গতিকে তেওঁলোকৰ একেলগে 13টা 11টা এতিয়াহি 9টা পালেহি বাদ দিছে নহ'লেনো শুভেচ্ছা দিয়েনে কাৰণ সেইকাৰণে তেওঁলোকে ভাবিছে এইটোতো জিকাটো অনিবাৰ্য জিকিবই ৰাইজে সিদ্ধান্ত লৈছে ব্যুৰো ৰিপৰ্ট DY365